তুসন মহিয়া বতা জাকি মারিলে ওই গছে বনে হলা লৈ পাত কিনো অসমীয়া বিহুতি আহিলে ঐ ঐ ঢোল পে পাই লগালে মাত বজোৱা শুনোলে তি ও মোৰ ককাইটি নাচুনো হালি জালি ও মোৰ ককাইটি কিনো পেপাৰ অমিয়া কিনো পেপাৰ অমিয়া মাত মুগাৰে সাজ পিন্ধিলো ও মোৰ ককাইটি খোপাতে ফুল গুজিলো ও মোৰ ককাইটি বিহু বিহু লাগিছে নাচু নাচু লাগিছে গাত বিহুটো একবহাগৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আমি প্ৰতি বছৰে আগৰ একবহাগৰ পৰা আমি ষ্টাৰ্ট কৰোঁ। আজি 7 তাৰিখলৈকে বিহুৰ বহাগৰ আমি 7 তাৰিখৰ মানে প্ৰতি বছৰে এনেদৰে পালন কৰি যাওঁ আৰু আমি আশা কৰিছোঁ যে আমি গোটেই আগন্তুক বছৰলৈ আমি এনেদৰে পালন কৰি যাব পাৰোঁ। আৰু লগতে আমাক সৰু সৰু পোৱালিবোৰে অলপ হেল্প কৰিছে আৰু ভাবোঁ যে আমি গাঁওখনৰ মংগল হওক বুলি সেইকাৰণে আমি এই বিহুটো উদযাপন আজি তোমালোকে ইয়াত আজি বিহু সামৰণি কৰিছা। আজি বিহু নাচি কেনেকুৱা লাগিলে? ভাল লাগিলে। কিমান সময় নাচিলা? প্ৰথমবাৰ নাচি আছিলো। বিহু কোনে শিকাইছে তোমাক? আমাক বাহাতে আমাক দাদাকেইটাই শিকাইছিলে। ঘৰত মাহঁতে শিকায় নে বিহু? মাহঁতে শিকায়।